আসলে কি হয়, এই শালমন বুলিয়ে কওঁ না আমি, কাৰণ ভিতৰত শাল এটা থাকে সেইকাৰণে, আৰু সৰুকে গুটিৰ নিচিনা ওলায়। তো পিম্পলস বুলিলে মানুহে আচলতে বহুত ভুল কৰে, পটককে যিকোনো এটা গুটি ওলালে তেওঁলোকে শালমন ওলোৱা বুলি ভাবে। আচলতে শালমনৰো কেবা বিধো আছে, কেবা ধৰণৰো আছে। ধৰি লওক একদম নতুন নতুনকে যেতিয়া ওলায় তেতিয়া কমদন হ'ব পাৰে, তাৰপিছত লাহে লাহে সেইবিলাক স্পটছলৈ পৰিণত হয়, তাৰপিছত আকৌ সেইবিলাক গৈ থৈ পিনে শালমন বা পিম্পলছ বুলি কওঁ তাক, যেতিয়া কেতিয়াবা ইনফেকশ্যন যদি হয়, কিছুমান ইনফেকশ্যন হ'লে মানে তাত একনে হৈ যায়গৈ। আৰু একনেবিলাকৰ লগতে আৰু যদি আৰু বেছি সংক্ৰামণ হয় তেতিয়াহ'লে একনে এৰিয়াটা হ'ব পাৰে, একনে বালগাৰিজ হ'ব পাৰে, একনে ৰোজাজিয়া হ'ব পাৰে, আৰু এনেকুৱা ধৰণৰ বহুতবিলাক থাকে। গতিকে সেইবিলাকৰ ক্ষেত্ৰত আমি অলপমান সাৱধান হ'ব লাগে। গতিকে অলপত অলপ হওঁতে যদি আমি যত্ন নলওঁ তেতিয়াহ'লে ই বাঢ়ি গৈ পিনে আমাৰ গোটেই ছালখন সাধাৰণতে ধ্বংস কৰিব। বহুতে ভাবে শালমন যেতিয়া ওলাইছে মই অকল ছালখনৰ যত্ন ল'লে হ'ব, সেনেকুৱা নহয়। শালমন ওলোৱাৰ বহুত কাৰণ থাকিব পাৰে, হয়তো গেষ্ট্ৰিকৰ কাৰণে হ'ব পাৰে, হয়তো গাইনকলজিকেল প্ৰব্লেমৰ কাৰণে হ'ব পাৰে, নাইবা কিবা বেয়া বস্তু লগোৱাৰ কাৰণে হ'ব পাৰে, নাইবা পলিউশ্যনৰ কাৰণেও হ'ব পাৰে, আৰু বতৰৰ কাৰণে হ'ব পাৰে, নাইবা হৰ্মনেল চেঞ্জৰ কাৰণে হ'ব পাৰে। বহুত ক্ষেত্ৰত দেখা যায় চুলিৰ সমস্যা থাকিলেও ছালত এইবিলাক ৰূপান্তৰ হয় কিছুমান শালমন হিচাপে। গতিকে কেতিয়াবা আমি কি কৰোঁ, আমি যেতিয়া মুখৰ শালমন হয় তেতিয়া আমি হয়তো চুলিৰো যত্নৰ কাৰণে আমি বিভিন্ন উপায় দিব পাৰোঁ। এতিয়া সাধাৰণতে কি কৰা যায়, যেতিয়া মই দেখোঁ যে তেনেকুৱা ধৰণৰ হয় যাত মানে চুলিৰ কাৰণে হৈছে, তেতিয়াহ'লে লগে লগে মই চুলিৰ কাৰণে লাকৰাতি, লাবতানি, লাচিল্ক ইত্যাদি দিওঁ। ঠিক তেনেকৈ মুখখনৰ কাৰণে আমাৰ সচৰাচৰ গাঁৱৰ বস্তুবিলাকৰ পৰাই বনোৱা লানিম দিওঁ, তাৰপিছত ধৰি লওক চামজিন দিওঁ, এইবিলাক বস্তু আমি ব্যৱহাৰ কৰিব লাগিব। ইয়াৰ ফলত কি হয়, তেওঁলোকে ভালকৈ মুখখন চাফা কৰিব, চুলিখিনিও ভালকৈ চাফা কৰিব, চুলি আৰু মুখত থকা বীজাণু একেলগে সেইখিনি নাইকিয়া কৰি দিব। এনেকুৱাবিলাকৰ কাৰণে তেওঁলোকৰ সোনকালে ভাল হয়। ঠিক তেনেকৈ কাৰোবাৰ যদি গেষ্ট্ৰিকৰ কাৰণে হৈছে তেতিয়াহ'লে মুখৰ কাৰণে মই জাষ্ট হয়তো চামজিন দি দিব পাৰোঁ, লানিম দিব পাৰোঁ আৰু চাইট্ৰাছ চিৰাম দিব পাৰোঁ, আৰু ঠিক তেনেকৈ পেটটো ভাল কৰিবৰ কাৰণে মই তেওঁলোকক এখন ডায়েট চাৰ্ট দিব পাৰোঁ। গাইনিকলজিকেল প্ৰব্লেমৰ কাৰণে হ'লে মানে তেওঁলোকক হয়তো মই জাষ্ট চামজিন দিব পাৰোঁ, চাইট্ৰাছ চিৰাম দিব পাৰোঁ, লাটেক্স দিব পাৰোঁ। গতিকে তেনেকুৱা ধৰণে বেলেগ বেলেগ সমস্যাৰ কাৰণে বেলেগ বেলেগ ধৰণে মই ঘৰুৱাভাৱেই কৰাটো মই ভাবোঁ কি ভাল হয়। আৰু আমি যে কেতিয়াবা লওঁ, যেনেকৈ পুদিনা লওঁ, নিমপাত লওঁ, কিবা লওঁ, সেইটো কি হয়, তেওঁলোকে বনোৱাৰ এলাহতে বা কৰাৰ এলাহতে সেই এদিন লগাই পিনে থৈ দিয়ে, কিন্তু ভাল বস্তুটো বেয়া নহয়। আমি সেইটো বস্তু কিন্তু আকৌ বাৰে বাৰে কৰি থাকিব দিগদাৰ। আৰু এনেকুৱা নহয় আজিজনী বনাই পিনে থৈ দিছোঁ, কালিলৈ সেইটোৰ হয়তো বেয়াও হৈ যাব পাৰে, গুণ নাইকিয়া হৈ যাব পাৰে। চ' আমি কি কৰোঁ, একদম ধুনীয়াকৈ কালচাৰ কৰি খুব ভালকৈ প্ৰচেছ কৰোঁ, আৰু এইবিলাকো গাঁৱৰ মানুহৰ পৰাই তৈয়াৰী হয়। আমাৰ প্ৰায় 100গৰাকীতকৈ ওপৰৰ মহিলাই এইবিলাকত কাম কৰি তেওঁলোকৰ একেলগতে আত্মসংস্থাপন লৈ আছে, তেওঁলোকৰ দ্ৰব্যবিলাক ব্যৱহাৰ কৰি ঘৰতে আপোনালোকে ভাল কৰিব পাৰে। প্লাছ মানুহ খুব চাফ চিকুণ হৈ থাকিব লাগে, চুলিত বিশেষকৈ বেছিকৈ উফি হ'ব দিব নালাগে, ঠিক তেনেধৰণে যি পায় তাকে খাব নালাগে। বিশেষকৈ আমি দেখা পাওঁ, মোৰো লোভ লাগে বাৰু, সেইটো এনেকুৱা নহয় যে নকওঁ, আমি ফুড ষ্ট্ৰীট ফুডবিলাকো খাওঁ বা ফাষ্টফুড খাওঁ বা ভাল হেৰি ঘৰতে থাকি পিনেও আমি ভাল বস্তু নাখাই বেয়া বস্তুবিলাক খোৱাৰ ওপৰত বেছি মনোযোগিতা দিওঁ, তেনেকুৱা ক্ষেত্ৰত আমাৰ এইবিলাক সমস্যা হয়। প্লাছ লগতে আমি ভাবোঁ শালমন হৈছে মানে আমি মুখখনতে ঠিক কৰিব লাগিব আৰু সিপিনে পেটৰ কাৰণে চিন্তা কৰিব নালাগে, চ' সেইটো হৈছে ভুল হৈ যায়। গতিকে সেইবিলাক ক্ষেত্ৰত অলপমান আপোনালোকে নিজেই সাৱধান হ'ব লাগিব, নিজেই যত্ন ল'ব লাগিব। কিন্তু ছালখনটো আমাৰ, চুলিখিনিও আমাৰ, বেলেগেনো কি কৰি দিব পাৰিব, যি কৰিম আমি নিজেই কৰিব লাগিব।